সময় ৰাতিপুৱা 4টা। হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ আৰু আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। বর্তমান মই আছো সোনাপুরত। একচুয়ালি মই এতিয়া গৈ আছো নগাঁও শ্যুটিংৰ কাৰণে, আৰু যিহেতু এতিয়া গাড়ীৰ অকণমান প্ৰবলেম হৈ আছে, আগতে হলে প্ৰবলেম নাছিলে, এনেকৈ গুৱাহাটীৰ বাহিৰত যোৱাটো পটককৈ বাছত এনেকৈ গুচি যাব পাৰি, কিন্তু এতিয়া অকণমান প্ৰবলেম হৈ আছে। চ' মই যাৰ লগত শ্বুটিং কৰিম তেওঁলোক আহি আছে মোক সোনাপুৰলৈকে ল'ব, আৰু ঘৰৰ পৰা দাদাই মোক সোনাপুৰলৈকে ড্ৰপ কৰিব আহিছে। চ' আমি ৰখি আছো তেওঁলোকে আহি পোৱালৈকে। আৰু বহুদিন মই ভিডিঅ' দিব পৰা নাছিলোঁ যিহেতু মই অকণমান ব্যস্ত আছিলোঁ, আই হোপ আপোনালোকে বেয়া পোৱা নাই। আৰু এতিয়া আমি ৰখি আছোঁ আৰু তেওঁলোকে আহিব, তাৰপিছত আমি যাম নগাঁও। মই গোটেই জাৰ্ণিটো, আজি গোটেই দিনটোৰ জাৰ্ণিটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, গতিকে ভিডিঅ'টো শেষলৈকে চাব। 5 মিনিটমান ৰখাৰ পিছত তেওঁলোকে আহি পালে আৰু মই আৰম্ভ কৰিলোঁ মোৰ নগাঁৱৰ যাত্ৰা। আৰু এইটো ষ্টুডিঅ' হৈছে যোনে আমাৰ এই ভিডিঅ'টোত কেমেৰা কৰিব, পৰেশ দাৰ। তেওঁ বৰ ধুনীয়াকৈ পিকচাৰ্ছবিলাক গোটেই ষ্টুডিঅ'টোত লগাই থৈ দিছে। চ' আমাৰ মেকআপ ৰেডি হৈ গ'ল আৰু এতিয়া আমি ফাৰ্ষ্ট চিন কৰিবলৈ যাম। আৰু মই চিনাকি কৰাই দিয়াই নাই আমাৰ যোন ছিংগাৰ, তাৰ লগত আৰু আছে আমাৰ ছিংগাৰ চিন্ময় পৰাশৰ, আৰু এয়া দীপাংকৰ। পোহৰ আহিছেনে নাই? পোহৰ নাই অহা, পিছত আৰু এডিট কৰি। কিয় পোহৰটো অহা নাই? ৰ'বা, আহিছে এতিয়া। এয়া হিমাশ্ৰী, হিমাশ্ৰী নে? অঁ, এইবাৰ আহিছে। চলো এবাৰ ভালকৈ দেখাই দিছোঁ। অঁ, এইবাৰ আহিছে। ফাৰ্ষ্ট আমি ক'ত যাম? ফাৰ্ষ্ট আমি ছেলফি ৰোড বুলি এটা জেগা আছে। আৰু আমি আহি পালোঁ আমাৰ লোকেশ্যন। এতিয়া মই আপোনালোকক বাহিৰৰ পৰা লোকেশ্যনটো দেখুৱাম এবাৰ। আৰু মই একচুৱেলি গম পোৱা নাছিলোঁ, ইহঁতে ক'লে যে এইটো অসমৰ আটাইতকৈ সৰু জাংচন হয়, নাম হৈছে চেনখোৱা জাংচন। চ' মই আপোনালোকক বাহিৰৰ পৰা ভিউটো দেখুৱাম। আৰু ফাৰ্ষ্ট আমাৰ যোনটো শ্বট হ'ব ইয়াতে ল'ব, ট্ৰেইনৰ লাইনত কেনেকুৱা টাইপৰ লয় সেইটো বাৰু বিহাইণ্ড দ্য চিন দেখুৱ। কি কৰি আছা? ধূপ জ্বলাই আছো। অঁ, ধূপ জ্বলাইছে ষ্টাৰ্টিং। চ' এতিয়া টাইম হৈছে কেইটা বাজিছে? 10:15। অঁ, এতিয়া টাইম হৈছে 10:15। মই মৰ্ণিং ওলাইছিলোঁ 5টা বজাত। একচুৱেলি মই উঠিছোঁ 4টা বজাত ৰাতিপুৱা। তাৰপিছত অলপ ফ্ৰেছ হৈ অলপ কিবাকিবি খাই মেলি 5:30 মানত ওলাই দিছোঁ। তাৰপিছত সোণাপুৰ আহি পালোঁ এৰাউণ্ড 6:10 মানত সোণাপুৰ আহিয়ে পালোঁ। তাৰপিছত ইহঁতে সোণাপুৰলৈকে মোক পিক আপ কৰিব গ'ল। তাৰপিছত আহি মেকআপ লৈ এতিয়া আমি 10:15 হৈছে, এতিয়া আমাৰ শ্বট ষ্টাৰ্ট হ'ব ফাৰ্ষ্ট আমাৰ। চ' টাইমটো ভালেই গৈছে আৰু ৱেডাৰটো বিশেষকৈ আজি বহুত ভাল কৰিছে। পাইছোঁ জাচিংফা ৰিজৰ্টত। চ' ইয়াতে হ'ব, মই ড্ৰেছ চেঞ্জ কৰিলোঁ, লুক চেঞ্জ কৰিলোঁ। ইয়াৰ পিছত নেক্সট শ্বটটো ইয়াত হ'ব, হোপফুলি আজি শেষ কৰিব পাৰিম। ইয়ে, শ্বুটিঙত ইমান মস্তি আৰু কি লাগে, মানে এনেকৈ মস্তি কৰি কৰি আমি টাইম হৈ গ'ল। হৈছে 16 বছৰত যেতিয়া মানুহৰ নতুন নতুন প্ৰেম হয় তেতিয়া যেনেকুৱা মানে একদম বাটাৰফ্লাই জোৰে, একদম তেনেকুৱা টাইপৰ মানে চিনছবোৰ হৈছে। আপোনালোকৰ যদি নতুন নতুন প্ৰেম হৈছে এই ভিডিঅ'টো চাই যে ভালেই লাগি যাব একদম মনটো, আৰু যদি ব্ৰেকআপ হৈছে তেতিয়া আৰু নকওঁ বাকীখিনি। এতিয়া আমি তেতিয়া নিবি হৈ যাব বিনোদ। এইটো লোকেশ্যন ইয়াতে আমাৰ শেষ হ'ল, লোকেশ্যন পেকআপ হ'ল। ত' এতিয়া তাৰপিছত আমি যাম এটা বেলেগ লোকেশ্যনত, তাতে ড্ৰেছ চেঞ্জ কৰিম। এতিয়া গড নোজ কেতিয়া আজি মই ঘৰ যাব পাৰিম নে নোৱাৰিম।
আই হোপ জলদি হয়ে যাব অলরেডি 5:30 হয়ে গেছে এতিয়া যাব মানে এতিয়া আমাৰ পেকআপ মানে দুটা চিন বাকী ৰোল আৰু মানে নোৱাৰিলোঁ কভাৰ কৰিব সেইকেইটা বেলেগ এদিন কৰিব লাগিব আজি হ'ল ছেকেণ্ড ডে মই একচুৱেলি কালি যাব নোৱাৰিলোঁ কাৰণ বহুত দেৰি হৈ গৈছিলে আমাৰ শ্বুট কৰোঁতে অলৰেডি 6টা বাজি গৈছে আৰু দুটামান চিন বাকীও আছিলে আকৌ এদিন মানে বেলেগকৈ অহাতকৈ মই ভাবিলোঁ ঠিক আছে মই থাকি দিওঁ আৰু 6টা বজাত যোৱাটো অকণমান ৰিস্কি হৈ যাব তাৰপিছত মই ভাবিলোঁ ঠিক আছে থাকি দিওঁ থাকি দি আজি আমাৰ ছেকেণ্ড ডে শ্বুটিং আৰু আজি আমাৰ যিখিনি বাকী চিনছ আছে সেইখিনি কৰিম মই মেকআপ লৈ ৰেডি হৈ গ'লোঁ আৰু এতিয়া আমাৰ ছেকেণ্ড ডে যোনটো ফাৰ্ষ্ট চিন আছে সেইটো কৰিম আৰু তাৰপিছত চাওঁ আজি হোপফুলি আজি দিনটো ভালকৈ যাব আৰু মই সোনকালে ঘৰ ৰিটাৰ্ণ হ'ব পাৰিম এতিয়া মোৰ অকণমান কণ্টিনিউটিৰ প্ৰব্লেম হৈ গ'ল কালি মই যোনযোৰ ইয়াৰিং পিন্ধিছিলোঁ সেই ইয়াৰিংযোৰ বিচাৰি পোৱা নাই এতিয়া বাকী গোটেইখিনি ঠিকে আছে ইয়াৰিংযোৰৰ সেই প্ৰব্লেম হৈ আছে সেইটো মই সেইটো তেওঁ অৱস্থা তেওঁৰ বেয়া হৈ গৈছে আৰু আজি কেমেৰা কৰিছে জানিছে আৰু আমি নাজানিছোঁ মই হাঁচি মাৰিলোঁ গোটেই ওপৰত আইলাইনাৰ লাগি গৈছে এতিয়া আকৌ চাফা কৰিব লাগিব এতিয়া হাই ৰাম ধ্যান ধ্যান হৈ গ'ল এইবিলাক আমাৰ কাৰণে বহুত সৰু কথা আমাৰ ডেইলি লাগি থাকে চকুত আইলাইনাৰ আৰু ডেইলি আমি এনেকৈ ঠিক কৰি থাকোঁ নিজে কৰিছোঁ হেয়াৰ ষ্টাইলটো ইয়াতে আমি খুৰীহঁতৰ ঘৰত আহিছিলোঁ এতিয়া আমি যাওঁ লাষ্ট আমাৰ এটা চিন লাষ্ট এণ্ডিং চিনটো বাকী আছে আৰু তাৰপিছত পেকআপ আহিছোঁ যাওঁ আহিম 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 এতিয়া তোমাৰ ক'ত ছিঙিছে দেখুৱা মোৰ এতিয়া ইয়াতে তাৰ জোতা ছিঙিলে আৰু মোৰ ইয়াতে চেণ্ডেল ছিঙিলে কি হোৱা নাই ইয়াত আহি ইমান টেনচন নাই ফচিব লগা হ'ল চেণ্ডেল ছিঙিলে ভাগ্যে মই আৰু এযোৰ আনিছিলোঁ নহ'লে খালী ভৰি গুৱাহাটী যাব লাগিলে হয় এইটো আছিল আজিৰ ভিডিঅ' আই হোপ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু অফক'ৰ্ছ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে ওচৰত থকা ন'টিফিকেশ্যন বেলটো অন কৰি দিব চ' ডেট মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ আপুনি ন'টিফাই হৈ যায় আৰু লগতে মোৰ লগত থকা চিন্ময় তাৰ চেনেলত এইটো ভিডিঅ' ৰিলিজ হ'ব অলছ' জলিউড নাওটো হ'ব চ' আৰু এনেকুৱা ভিডিঅ' চাই থাকিবলৈ নতুন নতুন তাৰ ভিডিঅ' চাই থাকিবলৈ আপোনালোকে তাৰ চেনেলটোও ছাবস্ক্ৰাইব কৰিব পাৰে লিংকটো মই ডিস্ক্ৰিপশ্যনত দি দিম কিপ ৱাচিং বাই বাই লাভ ইউ অল